আমি গাহৰ মাংস খামে, মাহ আমি কুকুৰা মাংস খামে, মাহ আমি গাহৰি মাংস খামে, মাহ আমি কুকুৰা মাংস খামে, খামে খামে ছাগলী মাংস খাম, মাহ আমি গাহৰ মাংস খামে, মাংস দোকানো কিনি মানে মাংস খাম। কিবা মাজতে তোৰ কেছেট খন লাগি ধৰা যেন লাগিছে যে, মানে ভয়েচটো দিছ ইজ নেচাৰেল ছাৰ। দে হ'ব, এইটো নেচাৰেলে হওক বা ফেচাৰেলে হওক, মুঠতে যে খোৱাৰ ওপৰত যে কিবা এটা গান হ'ব সেইটো কিন্তু 100% চিয়ৰ। হয় পাই দিয়ক ছাৰ দে, এইবিলাক সব এয়া বোলে নতুন নতুন ষ্টাইল। যি কি নহওক ঠিকে আছে দে, ক্লাছটো আমি এতিয়া আৰম্ভ কৰিম। কিন্তু আমাৰ দিনত আগতে এইটো নাছিলে, আগতে পাঁচ ছয় বছৰীয়া দহ বছৰীয়া ল'ৰাই আমি টাইমত গাইছিলো বিলতে গাইছিলো গাওঁতে নাম গৈছিল, কথাটো হয় নহয় গাইছ, আমাৰ মনত পেলাই চাওঁ, আবে ইয়াত তই ঠিক কথা কৈছ গাইছ, মনে মনে ভাবি চাওঁ। কবলৈ গ'লে আজি এইবিলাক, আজিকালি এইবিলাক, বিলতে হালিছে ধুনীয়া পদুমি, গছে গছে মানুহে মানুহৰ বাবেতো অকণমান আছে, লুইতৰ এচাপ কি হৈছিলে তো, লুইতৰ চাপৰিত এই বালি ভাতে ৰান্ধি খাওঁ, এই গানবিলাক নাই আজিকালি, নেগায় কোনো, গোটেই সোপা হৈ পৰিল ছাৰ, মডাৰ্ণ মডাৰ্ণ, আগৰ পুৰণা পুৰণা বিলাক চব ক'ৰবাত পেলাই থৈ আহিলে। উপায়ো নাই, কাকনো দুখিবি, কাকনো দুখিবি, সময়ে সকলো এইবিলাক চেঞ্জ কৰি পেলালে। যি কি নহওক ক্লাছটো আমি পৰৱৰ্তী পৰ্যায়লৈ গৈছো, এয়া ঢেং টেনেনাং। ক্লাছটো ছাৰ পৰৱৰ্তী পৰ্যায়লৈ যাম বুলি ক'লে এই বৰ্তমান সময়ৰ কথাটোকে আমি উল্লেখ কৰোঁচোন, এই বোলো গৰমটো ছাৰ যাবলৈতো হৈছে নে আহিবলৈ হৈছে আমি ধৰিব পৰা নাই, টাইম মতেতো গৰমটো লাহে লাহে কমিব লাগে না, ৰাতি বাঢ়ি বাঢ়ি গৈ আছে, এতিয়া নৱেম্বৰ পাবগে ডিচেম্বৰ পাবগে, কিন্তু এইকেইদিন আপুনি চাওকচোন গৰমটো ইমান বাঢ়িছে, বিচনাত শুই আছো নে কৰবাত জুই কাষত শুই আছো, নে বিচনাখনেই গৰম, নে ৰুমটোৱেই গৰম, নে মোৰ শৰীৰটোৱে গৰম, নে মোৰ মাথাটোৱে গৰম, চব কনফিউজ লাগি যায় মাক চকলাই। ঠিক কৈছ তই, ঠিক কৈছ, ঘৰত ফেন চলাম কিন্তু যিহে গৰম গৰম বতাহ আহে, অ' এ চি আছে কিন্তু মই এ চি নচলাম, কাৰণ এ চিত সোমাই থাকিম মস্তি লাগিব, যেতিয়া বাহিৰলৈ ওলাই যাম তেতিয়া আকৌ তেতিয়া চেছ জ্বলি পকি জ্বলি পুৰি মৰা যেন লাগে, ইমানে গৰম, অতিপাত গৰম। ইফাল সিফাল।
কিয়নো নুবুজিব বাৰু, লাষ্ট ফিনিচিং ই আৰম্ভণি গীতটো ক্লজিং কৰিব, তাৰ আগতে কিবা স্পেচিয়েল সুন্দৰ সুন্দৰ কিবা ধুনীয়া কিবা প্ৰশ্ন? মোৰ এটা বাছা প্ৰশ্ন নথকা নহয়, কবলৈ গলে এইটো এটা গভীৰ প্ৰশ্ন, গভীৰ প্ৰশ্ন। অ'কে অ'কে, আমি বাৰু উত্তৰ দিবলৈ চেষ্টা কৰিম, তইতো এইকেইদিন সদায় গভীৰ প্ৰশ্নই লৈ আনিছ, এনেই চাংচোন চাং তোৰ গভীৰ প্ৰশ্নটোনো কেনেকুৱা, কেনেকুৱা ধৰণৰ? মোৰ প্ৰশ্নটো সঁচাকে গভীৰ ছাৰ, মোৰ প্ৰশ্নটো ভূতৰ লগত ৰিলেটেড, আপুনি ভূত দেখা পাইছে? পাইছে পাইছে, পোৱা নাই পাইছে? ভূত মই নিজ চকুৰে দেখা পোৱা নাই, এনেই চিনেমা এনে কিবা ভিডিঅ' এইবিলাকত দেখো। হয় ছাৰ, নো প্ৰব্লেম, ভূত দেখিব পাৰে, কিছুমানে বিশ্বাস কৰে কিছুমানে নকৰে, সেইটো নো প্ৰব্লেম, মই বিশ্বাস কৰোঁ নে নকৰোঁ সেইটো মই নিজেও নাজানো। এনে ভূতে ছাৰ কেনেকুৱা ধৰণৰ কাপোৰ পিন্ধে, মানে আপোনালোকে দেখা পায় ভিডিঅ'ত চিনেমাত? ভূতটো সাধাৰণতে বগা বগা কাপোৰ পিন্ধে দেই, মানে ভূতটো যেতিয়া ৱাকে ওলাব আমি বগা বগা দেখি পাওঁ মানে। গতিকে ছাৰ মোৰ গভীৰ প্ৰশ্নটো এইটোৱেই যে, ভূতে যদি বগা বগা কাপোৰ পিন্ধে, ভূতক বাৰু এই বগা কাপোৰযোৰ কোনে চিলাই দিয়ে, কোনটো টেইলৰে, কোনটো দৰ্জীয়ে চিলাই দিয়ে বাৰু ছাৰ? দিছ ইজ মাই গভীৰ প্ৰশ্ন। হ্যাঁ বুপাই, তোৰ প্ৰশ্নটো দেখোন সঁচাকে সাংঘাতিক, সঁচাকে গভীৰ প্ৰশ্ন। হয় তক, যদিহে ভূতে বগা বগা কাপোৰ পিন্ধে, আমি দেখোঁতে তো বগা বগা কাপোৰেই পিন্ধে, তেনেহলে ভূতক নো সেই কাপোৰযোৰ চিলাই দিলে কোনে? ইয়া ইয়া ছাৰ, মোৰ সেইটোৱেই কথা, তোমাকে না পালে মৰু মৰু যেন লাগে, ভূতে পিন্ধিছে বগা কাপোৰ, কোনে যে চিলাই দিলে, কোনে যে চিলাই দিলে, উই ডোন্ট নো গাইস, পাৰে যদি আনসারটো দিব দে। ঠিক আছে দে, মাথা চাথা বেয়া হৈ থাকিব দে এনেকুৱা প্ৰশ্ন সুধিলে। একো নাই বাৰু, যি কি নহওক যোনে জানে উত্তৰটো দিব বুলি আমি আশা কৰিলোঁ। বাৰু লাষ্ট ফিনিচিং আৰম্ভণি গীতটো ই ফিনিচিং মাৰিব ক্লজিঙত। অ'কে গাইজ, দে আৰম্ভ কৰ, তই ৰেডি, ওৱান টু থ্ৰী গ'। ঐ মাহ আমি গাহৰ মাংস খামে, মাহ আমি কুকুৰা মাংস খামে, মাহ আমি গাহৰি মাংস খামে, মাহ আমি কুকুৰা মাংস খামে, খামে খামে ছাগলী মাংস খাম, মাহ আমি গাহৰি মাংস খামে, মাংস দোকানো মাংস দোকানো কি ৰিঙ এটা বাট গৈ গৈ।